আমি অনুলেখ বুলি অনুলেখ আমি অসমীয়াতে নামটো দিছোঁ অনুলেখ। অনুলেখ মানে হ'ল লাভ বা এফেকশ্যন। অনুলেখ নামৰ আমাৰ এনিমেল কেয়াৰ এণ্ড কণ্ট্ৰল ভেন এখন আমি লঞ্চ কৰিছোঁ। আৰু সেইখনৰ কাৰণে আমি সেইখন আমি কেনেকৈ এখন ব্ৰিজ হিচাপে কাম কৰিব বিটুইন দ্য এন জি অ'জ এণ্ড গভৰ্ণমেণ্ট অৰ্গেনাইজেশ্যন যিটো আমাৰ ভেটেনেৰি ডিপাৰ্টমেণ্ট। আৰু তাৰ কাৰণে আমি মেমৰেণ্ডাম অফ আণ্ডাৰষ্টেণ্ডিং ছাইন কৰিছোঁ বিটুইন বিজনি মিউনিচিপাল বৰ্ড আৰু তিনিটা আমাৰ বেলেগ বেলেগ এন জি অ' আছে বিজনিত লোকেল এন জি অ' আমাৰ বিজনি লোকেলিটিত থকা তিনিটা ডিফাৰেণ্ট এন জি অ' আছে নেমলি আপোনাৰ এছ এছ ডি ফাউণ্ডেশ্যন ৰবিনুড আৰ্মি আৰু জকাৰ্ছ। সেই তিনিটাৰ লগত আমি মিলি আৰু ভেটেনেৰি ডিপাৰ্টমেণ্ট এই তিনিটা মানে তিনিটা পাৰ্টি মিলি আমি মেমৰেণ্ডাম অফ আণ্ডাৰষ্টেণ্ডিং ছাইন কৰিছোঁ আৰু থ্ৰী পাৰ্টি উইল বি ৰেছপনচিবল। আমাৰ যিখিনি ষ্ট্ৰীট এনিমেল আছে সেইখিনিক আমাৰ যদি কিবা এক্সিডেণ্ট হওক বা যদি কিবা কাৰণত বেলেগ প্ৰব্লেমো হয় সেইখিনি আমি ৰিলোকেট কৰাৰ কাৰণে এন জি অ' আৰু মিউনিচিপালিটিয়ে মিলি সেইখিনি ৰিলোকেট কৰিব টু দ্য ভেটেনেৰি ডিপাৰ্টমেণ্ট। আৰু ভেটেনেৰি ডিপাৰ্টমেণ্টে সেইখিনি প্ৰপাৰ কেয়াৰ কৰিব সেইখিনি আমি আমি মেমৰেণ্ডাম অফ আণ্ডাৰষ্টেণ্ডিঙত মেনশ্যন কৰিছোঁ। তাৰ বাহিৰে আমাৰ যেতিয়া যিহেতু বৰ্তমান ফ্লাডৰ সময় তাৰ বাহিৰে যিখিনি আমাৰ আৰু ভেটেনেৰি ডিপাৰ্টমেণ্টত আমাৰ হেল্থ অফিচিয়েল কম আছে গতিকে তেওঁলোকেও ৰিকুৱেষ্ট কৰিছিলে গতিকে আমি তেওঁলোকৰ ৰিকুৱেষ্ট ৰক্ষা কৰি তেওঁলোকৰ যিটো ৰুটিন ইমিউনাইজেশ্যন হয় আৰু ফ্লাডৰ সময়ত যদি কোনোবা মানুহে বা আমাৰ ওচৰ পাজৰ যিখিনি ষ্ট্ৰে এনিমেলছ আছে বা ওচৰৰ যিখিনি ফ্লাডত ফ্লাড ইফেক্টেড এৰিয়াত যদি তেওঁলোকে যাব নোৱাৰে তেতিয়াহ'লে মিউনিচিপালিটিয়ে অনুলেখ বাহনেৰে তেওঁলোকক সহায় কৰিব। তাৰোপৰি এন জি অ'ৰ যদি আমাৰ লকডাউনত যেনেকৈ কিবা ফিডিং প্ৰগ্ৰেম থাকে তাতেও অনুলেখ বাহনখনেৰে আমি এন জি অ'বিলাকক সহায় কৰা হ'ব। আপোনালোকক ধন্যবাদ জনাইছোঁ। আপোনালোকে আমাৰ এইখিনিত আমাৰ নাম্বাৰ এটা দিয়া আছিলে মই নাম্বাৰটো কৈ দিছোঁ। সেই নাম্বাৰত যদি আপোনালোকে ক'ৰবাত এনেকুৱা এক্সিডেণ্ট বা ষ্ট্ৰে এনিমেল দেখে তেতিয়া আপোনালোকে 7002568085 এই নাম্বাৰটোত ফোন যোগে যোগাযোগ কৰিলে আমাৰ মিউনিচিপালিটিৰ অনুলেখ বাহনখন গৈ আৰু আমাৰ এন জি অ'ৰ মেম্বাৰসকলৰ সহযোগত আমি সেইটো ভেটেনেৰি ডিপাৰ্টমেণ্টলৈকে পঠাব পাৰিম।